দলৰ কথা আমি দলৰ মজিয়াত কম মই দলৰ মজিয়াত কম কেতিয়াবা কিবা থাকে মই একেবাৰে বেলেগে কৰিছে কোনোবাই কৰিছে মই নকৰো সকলো সিদ্ধান্ত দলৰ মজিয়াত লব লাগে সকলো সিদ্ধান্ত দলৰ মজিয়াত আলোচনা হ'ব লাগে গতিকে আপোনালোকৰ মুখৰচব বাতৰিৰ কাৰণে মই কিয় হাতিয়াৰ হওঁ আপোনালোকৰ উত্তৰ একোৱে দিব নোখোজো মই আপোনালোকৰ আপোনালোকে আবেলিলৈকে মাৰিব পিজু হাজৰিকাৰ যি বিস্ফোৰণ আবেলি ইয়াৰপৰাই মাৰি দিব পিজু হাজৰিকাৰ বিস্ফোৰণ গতিকে মই কিয় বিস্ফোৰণ কৰোঁ মানুহ শান্তিত আছে গতিকে শান্তিত থাকক গকুৰ বৰ মন্ত্ৰী হয় ঠিক আছে এই বিষয়ে নিশ্চয়কৈ মই ডিপাৰ্টমেণ্টটোৰ মন্ত্ৰী কিন্তু এইকেইদিন যিহেতু কোড অফ কণ্ডাক্ট চলি আছে আমি একোৱে সিদ্ধান্ত ল'ব নোৱাৰোঁ চাই চিন্তি আছোঁ যদি সঁচা হয় ডেফিনেটলি ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব দলৰ কথা আমি দলৰ মজিয়াত কম মই দলৰ মজিয়াত কম কেতিয়াবা কিবা থাকে মই একেবাৰে বেলেগে কৰিছে কোনোবাই কৰিছে মই নকৰোঁ সকলো সিদ্ধান্ত দলৰ মজিয়াত ল'ব লাগে সকলো সিদ্ধান্ত দলৰ মজিয়াত আলোচনা হ'ব লাগে গতিকে আপোনালোকৰ মুখৰচব বাতৰিৰ কাৰণে মই কিয় হাতিয়াৰ হওঁ আপোনালোকৰ উত্তৰ একোৱে দিব নোখোজো মই আপোনালোকৰ আপোনালোকে আবেলিলৈকে মাৰিব পিজু হাজৰিকাৰ যি বিস্ফোৰণ আবেলি ইয়াৰপৰাই মাৰি দিব পিজু হাজৰিকাৰ বিস্ফোৰণ গতিকে মই কিয় বিস্ফোৰণ কৰোঁ মানুহ শান্তিত আছে গতিকে শান্তিত থাকক গকুৰ বৰ মন্ত্ৰী হয় ঠিক আছে এই বিষয়ে নিশ্চয়কৈ মই ডিপাৰ্টমেণ্টটোৰ মন্ত্ৰী কিন্তু এইকেইদিন যিহেতু কোড অফ কণ্ডাক্ট চলি আছে আমি একোৱে সিদ্ধান্ত ল'ব নোৱাৰোঁ চাই চিন্তি আছোঁ যদি সঁচা হয় ডেফিনেটলি ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব